NETVৰ প্ৰতিজন দৰ্শকক এই মুহূৰ্তত দিব লৈছো এটা বিশেষ খবৰ। ৰাষ্ট্ৰীয় ঘাইপথৰ দুয়োকাষে চলিব বৃহৎ উচ্ছেদ। 60 দিনৰ ভিতৰত আঁতৰাব লাগিব ঘাইপথৰ দাঁতিৰ দোকান পোহাৰ। উচ্ছেদ চলোৱাৰ নিৰ্দেশ দিছে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা অবৈধ ধাবা-হোটেলত চলিব বুলডোজাৰ। ঘাইপথৰ পৰিসৰৰ ভিতৰত থাকিব নোৱাৰিব কোনো ধৰণৰ ব্যৱসায়িক প্ৰতিষ্ঠান। সকলো প্ৰতিষ্ঠানৰ অনুজ্ঞাপত্ৰ পৰীক্ষা কৰাৰ নিৰ্দেশ দিছে সৰ্বোচ্চ ন্যায়ালয়ে। হাইৱে ছেফটি টাস্ক ফ'ৰ্চ গঠনৰ নিৰ্দেশ দিছে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। আৰু টাস্ক ফ'ৰ্চত থাকিব জিলা প্ৰশাসন, আৰক্ষী আৰু NHAI বিষয়া। ৰাজস্থানৰ তেলেংগানাত হোৱা দুটা ভয়ংকৰ পথ দুৰ্ঘটনাৰ পাছতে এই নিৰ্দেশ সৰ্বোচ্চ ন্যায়ালয়ৰ।